हेलो फ्रेंड्स, आज भिडिओत आमी आलोचना करिम प्रेगनेंसीत भरी किय फुलि जाए, भरीर बिष, भरीत खजुवती ड्यूरिंग प्रेगनेंसीत ए बिषये जना बहुत दरकार हय। 10 गराकीर भितरत 7-8 गराकीर ए समस्याय देखा दिए। आजिर भिडिओतुत आमी जानिम जे एया किय हय आरो यार परा आराम पाबर बाबे कुनबुर काम करिब लागे बा कुनबुर कथा फलो करिब लागे। ভিডিওটো স্টার্ট করার আগতে আপুনি যদি এতিয়ালৈকে আমাৰ চেনেল সাবস্ক্রাইব করা নাই তেন্তে প্রেগনেন্সি আৰু পেৰেন্টিং ৰিলেটেড ভিডিওবোৰ চাবৰ বাবে আমাৰ চেনেল সাবস্ক্রাইব কৰি দিব। প্রেগনেন্সিত ভৰি ফুলা বা ভৰি বিষ কিয় হয়? প্রেগনেন্সিৰ সময়ত যি আমাৰ হৰমোন বাঢ়ি যায়, আমাৰ শৰীৰত বহুতখিনি পৰিৱৰ্তন হয়, যেনে আমাৰ শৰীৰত পানী আৰু তেজ দুয়োৰো মাত্ৰা বাঢ়ি যায়। যদি সাধাৰণ মানুহ এজনৰ শৰীৰত 5 লিটাৰ তেজ থাকে তেন্তে গৰ্ভৱতী মহিলা এগৰাকীৰ শৰীৰত 6.5 লিটাৰ তেজ থাকে। শৰীৰত তেজৰ ভলিউম বাঢ়ি যোৱাৰ বাবে ভৰিত ইয়াৰ প্ৰভাৱ বেছিকৈ পৰে আৰু এইটোৱেই মুখ্য কাৰণ হয় যাৰ বাবে ভৰি ফুলি যায়। কেতিয়াবা কিছুমান বেমাৰতো ভৰি ফুলি যায়, যেনে ব্লাড প্ৰেছাৰ বাঢ়ি যোৱা, শৰীৰত তেজ কমি যোৱা, কিডনি লিভাৰৰ বেমাৰতো ভৰি ফুলি যায়। আপুনি যদি কনফাৰ্ম হৈ লয় এই ভৰি ফুলা কোনো বেমাৰৰ লক্ষণ নহয়, প্ৰেগনেন্সিৰ বাবে হৈছে, তেন্তে ইয়াৰ নিৰাময়ৰ বাবে 10টা ঘৰুৱা উপায় কৰিব পাৰে। আদাৰৱাইজ আপুনি ডাক্তৰৰ পৰামৰ্শ ল'ব লাগিব। টিপ নাম্বাৰ 1, আপোনাক বহুত দেৰিলৈকে থিয় হ'ব নালাগে। যদি বহুত দেৰিলৈকে কিবা কামৰ বাবে বা পাকঘৰতে থিয় হ'বলগীয়া হৈছে তেন্তে ভৰি ফুলা স্বাভাৱিক হয়, সেইবাবে অলপ দেৰিৰ মূৰে মূৰে ব্ৰেক ল'ব লাগে। টিপছ নাম্বাৰ 2, ছাফিচিয়েণ্ট ৰেষ্ট লোৱা বহুত দৰকাৰী হয় প্ৰেগনেন্সিত। যদি 24 ঘণ্টাত 7-8 ঘণ্টা আৰাম কৰিব পাৰিছে বহুত ভাল কথা হয়, কিন্তু বহুতৰে ক্ষেত্ৰত এয়া পচিবল নহয়, সেইবাবে কামৰ মাজে মাজে সময় উলিয়াই ৰেষ্ট ল'ব লাগে। টিপছ নম্বৰ 3, আৰাম কৰাৰ লগতে এক্সাৰচাইজো কৰিব লাগে। যদি ভৰিৰ এক্সাৰচাইজ কৰে, খোজ কাঢ়ে, তেন্তে ভৰিৰ তলত তেজ জমা নহ'ব, ব্লাড চাৰ্কুলেট হ'ব। ভৰিৰ এক্সাৰচাইজ কৰা একেবাৰে এভইড নকৰিব। টিপছ নম্বৰ 4, ওজন বহুত বেছি বাঢ়িবলৈ নিদিব। গৰ্ভাৱস্থাত যিমান দৰকাৰ হয় তাতকৈ বেছি যদি ওজন বাঢ়ে তেতিয়া প্ৰব্লেম হ'ব পাৰে। কিমান ৱেইট বাঢ়িব লাগে সেয়া আপোনাৰ প্ৰাইমেৰী ৱেইটৰ ওপৰত ডিপেণ্ড কৰে। টিপছ নম্বৰ 5, এটা সন্তুলিত খাদ্য তালিকা হ'ব লাগে। নিমখ বহুত বেছি ল'ব নালাগে। যদি নিমখীয়া ভাল পায়, যি এক্সট্ৰা নিমখ খাই আছে তাৰ পৰাও ভৰি ফুলিব পাৰে। নিমখ একেবাৰে বন্ধ কৰিব নালাগে, তাক কণ্ট্ৰলত ৰাখিব লাগে। পানী বহুত খাব লাগে। পানী খালে কিডনি ভালদৰে ফাংচন কৰি থাকিব, পেচাবো ভালদৰে হৈ থাকিব। ই আপোনাক লেগ চুৱেলিঙৰ পৰা সকাহ দিব। টিপছ নম্বৰ 6, যদি আপোনাৰ ৱেইট বহুত বেছি আছে, হয়তো ডক্টৰে আপোনাক কম্প্ৰেছন ষ্টকিংছ এডভাইচ কৰিব পাৰে। ই এক প্ৰকাৰৰ টাইট মোজাৰ দৰে হয় আৰু আপোনাক এপ্ৰপ্ৰিয়েট চাইজৰহে ল'ব লাগে। ভৰিৰ দীঘলী পথালী জোখ অনুসৰি ষ্টকিংছবোৰ বনোৱা হয় আৰু এই ষ্টকিংছ ডক্টৰৰ এডভাইচ লৈহে পিন্ধিব লাগে। এনেই নিজেই কিনি ইয়াক ব্যৱহাৰ কৰিব নালাগে। টিপছ নম্বৰ 7, আমি বহুতে ভাবোঁ যে গৰম পানীত গা ধুলে ভৰি ফুলা কমি যাব। বহুত বেছি গৰম পানীত গা ধোৱা বা গৰম পানীত ভৰি ডুবাই ৰখা ই লাভদায়ক নহয়, ই কেতিয়াবা হানিকাৰকহে হ'ব পাৰে। গৰম পানীত নিমখ মিহলাই অলপ দেৰিৰ বাবে ভৰি ডুবাই ৰখা ভাল হয়, কিন্তু বহুত বেছি দেৰিলৈকে ডুবাই ৰাখিলে বেছি ভৰি ফুলিব। টিপছ নম্বৰ 8, আপুনি যেতিয়া শুৱে চেষ্টা কৰিব যে বাওঁফালে কাটি কৰি শুব। যদি ওপৰফালে মুখ কৰি শুৱে, আপোনাৰ যি বেবী থকা ইউটেৰাছ আছে, বেবীৰ পূৰা ওজন ভেছেলছৰ ওপৰত আহে। বেবীৰ ৱেইটৰ বাবে যি ৰিটাৰ্ণ ব্লাড ফ্ল' আছে সেয়া কম হৈ যায়, যাৰ বাবে লেগ চুৱেলিং বেছিকৈ হয়। আপুনি যেতিয়া শুব, ভৰিৰ তলফালে গাৰু দি শুব,
যাতে ভৰি এলিভেটেড থাকিব আৰু লেগ সোয়েলিং কমকৈ হ'ব। টিপস নম্বৰ 9, বহুত বেছি টাইট কাপোৰ নিপিন্ধিব। টাইট হিল চেণ্ডেলো নিপিন্ধিব, কমফৰ্টেবল জোতাহে পিন্ধিব। টিপস নম্বৰ 10, যদি পাতলকৈ ভৰি মাছাজ কৰা হয় ইয়াৰ পৰা ভৰি বহুত আৰাম পোৱা যায়। যদি মাছাজ কৰিবলৈ কোনো ব্যক্তি নাই তেন্তে ভৰিৰ তলুৱাত বল এটা ৰাখি ভৰি ঘূৰাই থাকিলেও আৰাম পোৱা যায়। ইয়াৰ বাবে হেভি মাছাজৰ দৰকাৰ নাই। যদি ভৰি বহুত বেছি চুৱেলিং কৰিছে, স্পেচিয়েলি ৰাতিপুৱা শুই উঠাৰ পাছত আৰু আৰাম কৰাৰ পাছত, আৰু চুৱেলিং কেৱল ভৰিতে নহয় হাতত মুখত, তেন্তে লগে লগে ডক্টৰৰ লগত কনচাল্ট কৰিব লাগে। হ'ব পাৰে ই বেড ছিগনেল হয়, আৰু হ'ব পাৰে ব্লাড প্ৰেছাৰো বহুত বাঢ়ি গৈছে। যদি ব্লাড প্ৰেছাৰ বহুত বাঢ়ি যায় তেন্তে লেগ চুৱেলিং বহুত বেছি হোৱা সম্ভাৱনা থাকে। এনে ক্ষেত্ৰত প্লিজ ডক্টৰৰ লগত কনচাল্ট কৰক, এনে পৰিস্থিতিক সাধাৰণ বুলি নাভাবিব। গৰ্ভাৱস্থা আৰু শিশু সম্বন্ধীয় আমাৰ সকলোবোৰ ভিডিঅ' চাবৰ বাবে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।